নমস্কার আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধব গোস্বামী পেরিস অলিম্পিকত ভারতের প্রথম তো রূপর পদক পুরুষের জ্যাভলিন থ্রোর ফাইনেলত ভারতীয় গোল্ডেন বয় নীরজ চোপড়ায় আদরিলে রূপর পদক পেরিস অলিম্পিকত নিজরে অভিলেখ ভঙ্গ করলে নীরজ চোপড়া অলিম্পিকর ফাইনেলত 89.45 মিটার দূরত্বলে জ্যাভলিন নিক্ষেপ করে দ্বিতীয় স্থান দখল নীরজ সেমি ফাইনেলত দলিয়াইছিল 89.34 মিটার অলিম্পিক কেরিয়ারত এয়া আছিল নীরজ চোপড়ার সর্বাধিক জ্যাভলিন নিক্ষেপর দূরত্ব পেরিস অলিম্পিকত রূপর পদক লাভ করা ভারতীয় গোল্ডেন বয় নীরজ চোপড়াক শুভেচ্ছা জানালে প্রধানমন্ত্রী মোদিয়ে সোশিয়াল মিডিয়াত প্রধানমন্ত্রী নরেন্দ্র মোদীর পর আরম্ভ করে বিশিষ্ট ব্যক্তি তথা অনুরাগী সকলে অভিনন্দনে উপচাই তুলিলে পেরিস অলিম্পিকত রূপর পদক দখলের পিছতে হারিয়ানার বাসগৃহত দেখিলে পয়া হল আবতরিয়া দীপাবলী নীরজর সাফল্যত পরিয়ালের উৎফুল্লিত হয়ে পড়িল সমগ্র দেশবাসী পেরিস অলিম্পিকর পুরুষের জ্যাভলিন থ্রোর ফাইনেলত পাকিস্তানের আরশাদ নাদিমে লাভ করলে স্বর্ণ পদক তৃতীয় স্থান দখল করে গ্রেনাডার পিটার্স এন্ডারসনে পেরিস অলিম্পিকত ভারতীয় পুরুষ হকী দলের সফলতা অলিম্পিকত ব্রঞ্জর পদক লাভ করলে ভারতীয় হকী দলটোয়ে স্পেইনের বিরুদ্ধে 2-1 গোলের ব্যবধানত জয়ী হয় ভারতীয় দলটো অধিনায়ক হরমনপ্রীত সিংয়ে দিলে 2টা গোল পুরুষের 57 কেজি মল্লযুজর সেমিফাইনেল তমন শেরাবত আলবেনিয়ার খেলুয়ৈক 12-0 ব্যবধানত পরাস্ত ভারতীয় মল্লযুজারুগীর সেমিত জাপানের রেই হিগুচিরে প্রতিদ্বন্দ্বিতা হব অমনর জয়ক লৈ আশাবাদী দেশবাসী বাংলাদেশের অন্তর্বর্তীকালীন সরকারের প্রধান উপদেষ্টা হিসাবে শপথ গ্রহণ করলে শান্তির নোবেল বঁটা বিজয়ী মহম্মদ ইউনুসে 17 গৰাকী সদস্যরে অন্তর্বর্তীকালীন সরকার গঠন করা হয় দেশ রাষ্ট্রপতি মহম্মদ শাহাবুদ্দিনে বঙ্গভবনত সকলকে শপথ বাক্য পাঠ করায় মহানগরীর হেঙেরাবাড়ীত মহিলার মৃতদেহ উদ্ধার ভাড়াঘরত উয়লি যাওয়া অবস্থাত উদ্ধার মৃতদেহ শুয়নি কোঠাত শেওয়ালি পথত ভারতীয় হিসাবে আছিল ধেমাজির মহিলাগী কোঠারপর দুর্গন্ধ পাই খিড়িকিরে চাওতে প্রত্যক্ষ করে ভাড়াঘরের মালিকে ঘটনাস্থলী দিসপুর আরক্ষী উপস্থিত হয়ে উদ্ধার করে মৃতদেহ জে এম সি এইচরপর নিলম্বন মহিলা চিকিৎসকক যৌন নির্যাতন চলা চিকিৎসক খায়দুল ইসলামক অভিযুক্ত চিকিৎসকগী তাৎক্ষণিকভাবে নিলম্বনের কথা সদরি করে জে এম সি এইচর অধীক্ষকে হাজুর আধিয়াপাড়াত ভয়ঙ্কর পথ দুর্ঘটনা নিয়ন্ত্রণ হেরুয়ে যাত্রীবাহী টেম্পো বাগরিল রাজপথত গুরুতরভাবে আহত বাহনখনত থাকা 4 গৰাকীকৈ মহিলা যাত্রী সংকটজনক অবস্থাত আটাইকেইগৰাকীকে প্রেরণ করা হয় হাসপাতাললৈ শুকুরবারে কংগ্রেসত যোগদান করব সদ্য বিজেপির ত্যাগী নলবাৰী সমষ্টিৰ প্রাক্তন বিধায়ক অশোক শর্মায় নলবাৰী ৰাজীৱ ভৱনত কংগ্রেসত যোগদান কার্যসূচীত যোগদান সদ্য বিজেপির ত্যাগী অশোক শর্মায় নিউ বঙাইগাঁওত সন্দেহযুক্ত বার্মি সুপারী জব্দ নামনি মুয়া কামরূপ এক্সপ্রেসরপর রেল আরক্ষীয়ে 35 বস্তা সন্দেহযুক্ত বার্মি সুপারী জব্দ করে ডিমাপুরের পশ্চিমবঙ্গ অভিমুখে রেলখনের মালবাহী ডবাত এই বস্তাসমূহ কঢ়িয়াই নিয়ার সময়ত রেল আরক্ষীয়ে জব্দ করে 2024 বর্ষর ভবেন বরুয়া বঁটা ঘোষণা ভ্রাম্যমান তথা চলচ্চিত্র জগতের অভিনেত্রী রীণা বরালৈ আগবঢ়া হব এই বঁটা জাতীয়তাবাদী যুব ছাত্র পরিষদ নলবাৰী জেলা সমিতিয়ে প্রদান করব এই বঁটা দবকাত ভেলেউগুড়িত বাইক আর ডাম্পারের মাজত সংঘটিত পথ দুর্ঘটনা দুর্ঘটনাত আহত 3 জনকৈ বাইক আরোহী সংকটজনক অবস্থাত এজন বাইক আরোহীক হোজাই হাম হাসপাতাললৈ প্রেরণ দুর্ঘটনা সংঘটিত হওয়ার পিছতে ঘটনাস্থলীত উপস্থিত হয় দবকা আরোহী নাগালেন্ডত হওয়া ধারাষার বরষুণের ফলত ক্রমাৎ বৃদ্ধি পাইছে দৈয়াং জলবিদ্যুৎ প্রকল্পের পানি পরিমাণ বৃদ্ধি হওয়াত নিপকুয়ে খুলিলে 4খনকৈ প্রকল্পের গেট ফলত ঠায়ে ঠায়ে পথর উপরে পানি বাগরিছে গোলাঘাট জেলা প্রশাসনে নৈপরিয়া রাইজলৈ জারি করেছে সতর্কবাণী গোলাঘাটের উপায়ুক্ত কার্যালয়ের 3 মন্ত্রীর উপস্থিতিত গুরুত্বপূর্ণ বৈঠক বৈঠকত নিপকুয়ের বানপানী সন্দর্ভত বৈঠকত অভিভাবক মন্ত্রী কেশব মহন্ত মন্ত্রী অজন্তা নেওগ মন্ত্রী অতুল বরা বিধায়ক মৃণাল শইকীয়া বিশ্বজিৎ ফুকন ভবেন ভরালী উপস্থিত নিপকুর 4খন রেডিয়াল গেট খোলার পাছত গোলাঘাট আর সরুপথারের বহুকেইখন গাঁওত পানি সুমার ফলত সৃষ্টি হবপরা পরিস্থিতির মোকাবিলা করবলৈ জেলা প্রশাসনক নির্দেশ অনির্দিষ্টকাললে বাংলাদেশে বন্ধ করলে ভারতীয় ভিসা বাংলাদেশত চলি থাকা শেহতিয়া অরাজক পরিস্থিতির বাবে ভারতলৈ অহা সকলো ভিসা বাতিল করেছে বাংলাদেশে ইতিমধ্যে ভিসা দিয়া বন্ধ করে দিয়া হয়েছে বাংলাদেশত থাকা সকলো ভারতীয় ভিসা কেন্দ্রত পরবর্তী ঘোষণা নকৰা পর্যন্ত ভিসা বন্ধ রাখিছে বাংলাদেশে দেশখনত থকা সকলো ভারতীয় ভিসা কেন্দ্র অচল হয়ে পড়েছে এই কথা ইন্ডিয়ান ভিসা সেন্টারে নিজের ওয়েবসাইটতো প্রকাশ করেছে ইফালে ঢাকাত থকা ভারতীয় উচ্চায়ুক্তর বহু বিষয়াই ইতিমধ্যে পরিয়ালসহ বাংলাদেশ এরিছে বৈষম্য বিরোধী আন্দোলনত দেশ এরিবলগিয়া হয়েছিল প্রাক্তন প্রধানমন্ত্রী শেখ হাসিনাই তার পাছতে সরকারহীন হয়ে পড়েছিল বাংলাদেশ
ভারত বাংলা সীমান্ত অভাবনীয় পরিস্থিতি আন্তঃরাষ্ট্রীয় সীমান্তরে ভারত প্রবেশের চেষ্টা বাংলাদেশী নাগরিকর উত্তরবঙ্গকে ধরে ভারত বাংলা সীমান্তর কেবাটাও স্থানত বাংলাদেশীর ভিড় রাজনৈতিক তথা সামাজিক অস্থিরতার পিছতে একাংশ নাগরিকে এরিছে বাংলাদেশ জীবনের নিরাপত্তা বিচারি ভারত প্রবেশের চেষ্টা সহস্রাধিক বাংলাদেশীর পশ্চিমবঙ্গের জলপাইগুড়ি জেলার বেড়ুবাড়ি পঞ্চায়েতের ধরধরা গাঁওর ভারত বাংলা সীমান্ত প্রবেশ করেছে শ শ বাংলাদেশীয় প্রাণর মমতা শতাধিক হিন্দু মুসলমানে এরিছে বাংলাদেশ বাংলাদেশ সীমান্তরে ভারত প্রবেশ করব খোঁজা বাংলাদেশী দলটোত হাসিনা সরকারের মন্ত্রী সাংসদ থাকার সম্ভাবনা বাংলাদেশের পঞ্চগড় জেলার বানিয়াপাড়া সোনাখুটি লাহিড়িপাড়াকে ধরে পাঁচখন গাঁওয়ার লোক ঘর দুয়ার এরি পলায়ন করেছে বাংলাদেশীক ভারতত আশ্রয় দিয়ার পক্ষত বঙ্গর মুখ্যমন্ত্রী বাংলাদেশীর প্রতি দরদ বঙ্গর মুখ্যমন্ত্রী মমতা ব্যানার্জির মন্তব্যের পিছতে ভারতলে বাংলাদেশীর ফোন পড়ছে বাংলাদেশের কেহতিয়া পরিস্থিতিক উদ্বিগ্ন মুখ্যমন্ত্রী সীমান্তরে এজনও যাতে বাংলাদেশী প্রবেশ করব নয় তার অধিক তৎপর রাজ্য সরকার ভারত বাংলা সীমান্ত সুরক্ষিত করে রাখার সীমান্তত আরক্ষী আর বিএসএফে পহরা দি থাকার কথা সদরি করে মুখ্যমন্ত্রী বাংলাদেশের কেহতিয়া পরিস্থিতিক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য শেখ হাসিনা সরকারের পতনের পাছতে বাংলাদেশত সংখ্যালঘু হিন্দুসকলের উপর চলিছে নির্যাতন একাংশ লোকের লক্ষ্য হয়ে পড়ছে সংখ্যালঘু হিন্দুসকল করিমগঞ্জের ভারত বাংলা সীমান্তত হাই এলার্ট জারি অঞ্চলত বৃদ্ধি করা হয়েছে বিএসএফর নিরাপত্তা বেষ্টনী সীমান্তবর্তী নাগরিকর সুরক্ষা নিশ্চিতর হস্তম বিএসএফ কুটারকান্দি সীমান্তত স্থগিত রখা হয়েছে দুইখান দেশের বাণিজ্য ভারত বাংলা সীমান্তরে অনুপ্রবেশ রোধের অধিক বিএসএফ মোতায়েন করা হয়েছে দুয়ো দেশের সীমান্তর পরিস্থিতি স্বাভাবিক বলে সদরি করে বিএসএফে স্থানীয় রাজ্য নিশ্চিত করলে সুরক্ষার কথা বাংলাদেশের অভূতপূর্ব পরিস্থিতির প্রভাব পড়ছে ভারতত পশ্চিমবঙ্গের চব্বিশ পরগনা জেলার ভারত বাংলা সীমান্তত হস্তম হয়ে আছে নিরাপত্তা বাহিনী ভূখণ্ডর উপরও সীমান্ত থাকা জলভাগতো নিশ্চিত নিরাপত্তা গড়ি তোলা হয়েছে নদীপথ আর সমুদ্র অঞ্চলত জারি করা হয়েছে রেড এলার্ট বাংলাদেশ আর ভারতের সাগরাও জলসীমাত চব্বিশ ঘণ্টায় পহরা ব্যবস্থা করেছে ভারতের উপকূলরক্ষী বাহিনী সরকারবিহীন বাংলাদেশত এতিয়া লুটপাট আরম্ভ করেছে একাংশ লোকে গণ অভ্যুত্থানের পাছতে বাংলাদেশের আরক্ষী থানাসমূহ ক্রমাৎ নিষ্ক্রিয় হয়ে পড়ছে যার সুযোগ গ্রহণ করে একাংশ লোকে দিন দুপুরতে চলাইছে লুটপাট বাংলাদেশের দুর্গম অঞ্চলসমূহ দুর্বৃত্তের ধারাবাহিক লুটপাট চলার খবর পোৱা হয়েছে ব্যবসায়িক প্রতিষ্ঠানসমূহ প্রবেশ করে লুটপাট করেছে ডকাইতে এক প্রকার অরাজক পরিস্থিতিয়ে বিরাজ করেছে বাংলাদেশত বাংলাদেশক অধিক অশান্ত করে তুলিছে প্রতিবাদকারীসকলে প্রতিবাদকারীর আক্রমণের এইবার লক্ষ্য হয়ে পড়ছে সংখ্যালঘু হিন্দু লোক জীবনের নিরাপত্তা বিচারি ভারত প্রবেশের চেষ্টা বাংলাদেশত থাকা হিন্দু লোকের দেশের ওয়াকফ বোর্ডক লোকসভাত নতুন বিধেয়ক উত্থাপন কেন্দ্রীয় সংখ্যালঘু মন্ত্রী কিরেণ রিজিজুয়ে উত্থাপন করলে ওয়াকফ সংশোধনী বিধেয়ক ওয়াকফ সংশোধনী বিধেয়ক 2024ক সৃষ্টি হয়েছিল বিতর্ক দেশের ওয়াকফ বোর্ড সমূহক এই আইনে অধিক শক্তিশালী করব বলে মন্তব্য কেন্দ্রীয় সরকারের ওয়াকফ বোর্ডের কেবাটাও পরিবর্তনের প্রস্তাব দিয়া হয়েছে এই বিধেয়কখনের জড়িয়ে পেরিস অলিম্পিকৰ পৰা অযোগ্য হোৱাৰ এদিন পিছতে মল্লযুঁজৰ পৰা অৱসৰ ঘোষণা কৰাৰ কথা ঘোষণা কৰে ভিনেশ ফোগাটে বৃহস্পতিবাৰে পুৱা ছ'চিয়েল মিডিয়া এক্সৰ এটা পোষ্টৰ জৰিয়তে মল্লযুঁজৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰে ভিনেশ ফোগাটে ভিনেশ ফোগাটে এক্সত লিখিছে মোৰ বিৰুদ্ধে ৰেছলিঙে মেচ জিকিছিল মই পৰাস্ত হৈছিলোঁ আপোনালোকৰ সপোন আৰু মোৰ সাহস ছিন্ন ভিন্ন হৈ পৰিছে এতিয়া মোৰ আৰু শক্তি নাই গুড বাই ৰেছলিং মই চিৰদিনৰ বাবে আপোনালোক সকলোৰে ওচৰত ঋণী হৈ থাকিম বিনেশ ফোগাটক পদক বিজয়ী দরে আদরণীয় সম্বর্ধনা জানাব হরিয়ানা সরকারে বৃহস্পতিবারে মল্লযুঁজর পর বিনেশ ফোগাটর অবসর গ্রহণের পাছতে টুইট যোগে এই কথা ঘোষণা করে হরিয়ানার মুখ্যমন্ত্রী নায়ব সিং সাইনিয়ে পেরিস অলিম্পিকত পদক জয়ের সপোন আধরুয়া হয়ে রল ভারোত্তোলক মীরাবাই চানুর পেরিস অলিম্পিকত বুধবারে অনুষ্ঠিত 49 কিলোগ্রাম শাখার ভারোত্তোলন প্রতিযোগিতার চতুর্থ স্থানতে ক্ষান্ত থাকবলগিয়া হয় মীরাবাই চানু গোয়ালপাড়া লক্ষীপুরত আরক্ষীর গুলি চালনা ডকাইতলে লক্ষ্য করে আরক্ষীর গুলি আরক্ষীর গুলিত গুলিবিদ্ধ ডকাইত নূর আলম ডকাইতিরে জড়িতর অভিযোগত বুধবারে গ্রেপ্তার হয়েছিল নূর পাহাড় সম সম্পত্তি গড়ি বিপদত ডিফু মেডিকেল কলেজ হাসপাতালের নিলম্বিত সহকারী অধ্যাপক ডাক্তার মৃদুপবন নাথ আয় বহির্ভূত সম্পত্তির উৎস বিচারি সিএম ভিজিলেন্সে দিনজোড়া জেরা চলায় চিকিৎসক নাথক গোয়ালপাড়া আরক্ষীর জালত ড্রাগস ব্যবসায়ী গোয়ালপাড়ার বরবজারের জাহিদুল ইসলাম নামর ড্রাগস ব্যবসায়ীটুক আটক করে আরক্ষী ধৃত ড্রাগস ব্যবসায়ীটির এখন স্কুটি আর বিশটারও অধিক ড্রাগস ভর্তি কন্টেইনার জব্দ করে কাজিরঙার রঙাজানত উত্তপ্ত পরিস্থিতি রঙাজানের গোয়ালা উপাধির এজনের ঘরত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়
একাংশ লোকে ঘেরাও করে ঘর প্রত্যেক নিশায় বোকাখাটর যুব নেতা প্রণব দলে ঘরট সুমাই অসামাজিক কার্যকলাপত লিপ্ত হওয়ার অভিযোগ স্থানীয় লোকর। রঙিয়া আরক্ষী জালত কুখ্যাত গাড়ীচোর জান মহম্মদ উরফে মেলা, নগাঁও জেলার বাগুড়ি আরক্ষী আটক করে গাড়ীচোর জান মহম্মদ উরফে মেলাক। মঙ্গলবাৰে অসামৰিক চিকিৎসালয়ত চোৰৰ উপদ্ৰৱ, ষ্ট'ৰ ৰুমত এগৰাকী নাৰ্ছৰ চাৰ্জত দিয়া মোবাইল চুৰি কৰি লৈ গ'ল চোৰে। চোৰে বেচিনত হাত ভৰি ধুই কোনো বাধা অবিহনে লৈ গ'ল মোবাইলটো। চুৰিকাণ্ডত দৃশ্যবন্দী হ'ল CCTVত। পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰনী থানাৰ অন্তৰ্গত দয়াংমুখত মুকলিকৈ চলিছে জুৱা খেল। আনন্দ মেলাৰ মাজতে মুকলিকৈ চলিছে ঝাণ্ডি মুণ্ডাৰ খেল। মুকলিকৈ জুৱা খেল চলি থকাৰ পিছতো নিৰ্বিকাৰ খেৰনী আৰক্ষী। তিনিচুকীয়াৰ মাকুম ৰোডৰ উড়ান সেতুৰ সমীপত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ। নটাকৈ পেকেটত উদ্ধাৰ কৰা 122.42 গ্ৰাম ড্ৰাগছ কিনি মূল্য 8,00,000 টকা। তিয়কৰ নদীত NDRF বাহিনীৰ অভিযানত এজন যুৱকৰ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ। মৃতদেহটো 5 আগষ্টৰ পৰা নিখোজ হৈ থকা তিয়কৰ তেলিয়া গাঁৱৰ অৰবিন্দ বিত্ৰিয়ালৰ বুলি চিনাক্ত কৰিছে পৰিয়ালে। পুনৰে জাক বৰষুণৰ পাছতে মহানগৰীত ঠায়ে ঠায়ে সৃষ্টি হ'ল কৃত্ৰিম বান। বিগত 3 দিনে কৃত্ৰিম বানত ডুব গৈ আছে মহানগৰীৰ কেইবাটাও অঞ্চল। দ্ৰুত সংবাদ অব্যাহত ৰাখিম, সময় হৈছে। এইটো মাইথান ষ্টীল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। বাংলাদেশৰ ঋণৰ পৰিমাণ আনকি বিগত জুন মাহত IMFৰ পৰা 1.15 বিলিয়ন ডলাৰৰ ঋণ লৈছিল শ্বেখ হাসিনাৰ চৰকাৰে। এই বুজন পৰিমাণৰ ঋণ পৰিশোধ কৰাৰ চিন্তাই নিদ্ৰাহৰণ কৰিছে একাংশ বাংলাদেশীৰ। দেশখনৰ 10% মুদ্ৰাস্ফীতিৰ হাৰে কোঙা কৰা অৰ্থনীতিক ঋণ বোজাই তছনছ কৰাৰ আশংকাত ভুগিছে বহুজন। এই ভয়াৱহ পৰিস্থিতিৰ পৰা বাংলাদেশত মহম্মদ ইউনুছে ৰক্ষা কৰিব বুলি আশা বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ নেতৃত্বৰ, যাৰ বাবে অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে ছাত্ৰ সমাজে প্ৰস্তাৱ কৰিছে কেৱল মহম্মদ ইউনুছৰ নাম। বৃহস্পতিবাৰে ডুবাইৰ পৰা ঢাকাত উপস্থিত হোৱাৰ পাছতে নোবেল বিজয়ী অৰ্থনীতিবিদগৰাকীয়ে বাংলাদেশৰ ভাগ্য সলনি কৰাৰ চেষ্টা কৰিব বুলি নিশ্চিত ছাত্ৰ। গণপ্ৰহাৰৰ ভয়ত বাইক এৰি পলায়ন ডকাইতৰ। 2খন বাইকত আহিছিল 4 অস্ত্ৰধাৰী ডকাইত। টনা আধুৰত মুখা খুলি ডকাইতৰ, লগে লগে ঘৰৰ গৰাকীয়ে চিনিলে গাঁৱৰ এজোৱাই। সময় নিশা 10:15। তেনে সময়তে পশ্চিম কৰৈগুৰি নিবাসী শরীফ উদ্দিন নামৰ এজন লোকৰ ঘৰত প্ৰৱেশ কৰে 4 পিস্তলধাৰী ডকাই। পৰিয়ালৰ লোকক মৃত্যুৰ ভাবুকি দি আলমিৰা ভাঙি লুটি নিয়ে লগত 2,00,000 টকা সহ সোণৰ অলংকাৰ। এলপিৰ বাইক 3-4টা শব্দ শুনিছো ভাগ খোৱা অৱস্থাত। পিছত বাইকটো 4টা থিয় হৈ পেলাই মোৰ ঘৰত 3-4টা ঘৰত সোমাই গৈছে। সোমাই যোৱাৰ পিছত মই শব্দ পোৱাৰ পিছত ঘৰ ওলাইছো ৰান্ধা ঘৰৰ পৰা ভাত থৈ পেলাই। পিছত চুকেশ্বৰ তলাটো ভাঙি পেলাই টকা আছিল, ঘৈণাপাতি আছিল, এইখিনি টকা লৈ গ'ল। প্ৰায় 1.5-2 লাখ টকা আছিল মোৰ ঘৰত, সেইখিনি লৈ পেলাই গ'ল। ঘৰত হুলস্থুল শুনি দৌৰি আহে কাষতে থকা শরীফ উদ্দিনৰ ভাতৃ। ডকাইতৰ দলটোক আগভেটি ধৰাত বাইক ষ্টাৰ্ট কৰিবলৈ এৰি পলায়ন কৰে ডকাইতৰ দলে। বাইক দুখনৰ নাম্বাৰ হৈছে AS02AD4506 আৰু AS02AE9752। ইফালে ডকাইতৰ দলৰ আক্ৰমণত কিছু পৰিমাণে আহত হয় শরীফ উদ্দিনৰ ভাতৃ। সেই ডকাইতটো হ'ল এই হৰজতৰ ছোৱালী জোঁৱাই, ঈশ্বৰবালী ল'ৰা, নামটো নাজানো, কিন্তু তাৰ লগত মানুহ আছে, তাক ধৰি লৈ সবকেইটা ওলাই যাব আৰু ভাগ দুটা ৰাখি দিছো। ইতিমধ্যে ঘটনাস্থলীত ৰূপহীহাট আৰক্ষী উপস্থিত হৈ ডকাইতৰ সন্ধানত অব্যাহত ৰাখিছে তদন্ত। ৰূপহীহাটৰ পৰা মুচম্মিল হক,
নিউজ 18 অসম নর্থ ইস্ট। গণপ্রহারৰ ভয়ত বাইক এৰি পলায়ন ডকাইতৰ। দুখন বাইকত আহিছিল চাৰি অস্ত্রধারী ডকাইত। টনা আধুৰত মুখা খুলিল ডকাইতৰ। লগে লগে ঘৰৰ গৰাকীয়ে চিনিলে গাঁৱৰ এজোৱাই। সময় নিশা 10:15। তেনে সময়তে পশ্চিম কৰৈগুৰি নিবাসী শরীফ উদ্দিন নামৰ এজন লোকৰ ঘৰত প্ৰৱেশ কৰে চাৰি পিস্তলধাৰী ডকাইত। পৰিয়ালৰ লোকক মৃত্যুৰ ভাবুকি দি আলমিৰা ভাঙি লুটি নিয়ে, লগত 2,00,000 টকা সহ সোণৰ অলংকাৰ। এইপিনে বাইক 3-4টা শব্দ শুনিছো ভাগ খোৱা অৱস্থাত। পিছত বাইকটো 4টা থিয় হৈ পেলাই মোৰ ঘৰত 3-4টা ঘৰত সোমাই গৈছে। সোমাই যোৱাৰ পিছত মই শব্দ পোৱাৰ পিছত ওলাইছো ৰান্ধা ঘৰৰ পৰা ভাত থৈ পেলাই। পিছত চুকেশ্বৰ তলাটো ভাঙি পেলাই টকা আছিল, ঘৈণাপাতি আছিল, এইখিনি টকা লৈ গ'ল। প্ৰায় 1.5-2 লাখ টকা আছিল মোৰ ঘৰত, সেইখিনি লৈ পেলাই গ'ল। ঘৰত হুলস্থুল শুনি দৌৰি আহে কাষতে থকা শরীফ উদ্দিনৰ ভাতৃ। ডকাইতৰ দলটোক আগভেটি ধৰাত বাইক ছাত্ৰীৰ সবলীকৰণৰ বাবে আনুষ্ঠানিকভাৱে নিযুত মন্য আঁচনিৰ আৰম্ভণি। নিযুত মন্য আঁচনিৰ জৰিয়তে ৰাজ্যৰ লাখ লাখ ছাত্ৰীয়ে লাভ কৰিব বিশেষ সুবিধা। নিযুত মন্য আঁচনিৰ ধনী দুখীয়া নিৰ্বিশেষে সকলো পৰিয়ালৰ কন্যাৰ বাবে উপলব্ধ হ'ব। একাদশ শ্ৰেণীত নামভৰ্তি কৰা প্ৰতিগৰাকী যোগ্য ছাত্ৰীৰ বাবে মাহিলী 10,000 টকাকৈ, সৰ্বাধিক 10 মাহলৈ বছৰত মুঠ 10,000 টকা প্ৰদান কৰিব। বিবাহিত ছাত্ৰী আৰু চাকৰিয়াল লগতে বিয়াত শিক্ষাৰ্থীসকল নিযুত মন্য আঁচনিৰ এই সুবিধা লাভ নকৰিব। বাইহাটা চাৰিআলিত নিযুত মন্য আঁচনিৰ শুভাৰম্ভ। চাংচাৰীস্থিত শৰাইঘাট মহাবিদ্যালয়ত মুখ্যমন্ত্ৰীয়ে ভাৰ্চুৱেলি শুভাৰম্ভণি কৰে নিযুত মন্য আঁচনিৰ। কলিয়াবৰত নিযুত মন্য আঁচনিৰ শুভাৰম্ভণি কৰে মন্ত্ৰী কেশৱ মহন্তই। কলিয়াবৰ মহাবিদ্যালয়ত আনুষ্ঠানিকভাৱে নিযুত মন্য আঁচনিৰ শুভাৰম্ভ। লোকসভাত শিলচৰ জোৱাই সংযোগী পথ নিৰ্মাণৰ দাবী উত্থাপন কৰিলে শিলচৰৰ সাংসদ পৰিমল শুক্লবৈদ্যই। পথটো দুৰ্গা পূজাৰ পূৰ্বেই নিৰ্মাণ কৰি দিবলৈ নীতিন গাডকাৰীক অনুৰোধ। পাঞ্জাবাৰীত পদপথৰ মেনহলত পৰি আঘাতপ্ৰাপ্ত হ'ল এজন লোক। কৃত্ৰিম বানৰ ফলত পাঞ্জাবাৰী পদপথৰ মেনহলত পৰি কথমপি প্ৰাণ ৰক্ষা পৰে এজন লোক। বিগত 3 দিনৰ দ্বিতীয়টো কৃত্ৰিম বানত কবলত মহানগৰ গুৱাহাটী। সোমবাৰে অহা মুষলধাৰ বৰষুণৰ পানী সম্পূৰ্ণৰূপে শুকুৱাই নাই। বুধবাৰেও আহিল দুপৰীয়া এজাক বৰষুণ। পাঞ্জাবাৰী 6 মাইল, ৰুক্মিণীগাঁও, হাতীগাঁও, কাহিলীপাৰাকে ধৰি বিভিন্ন প্ৰান্তত একাঁঠু পৰ্যন্ত পানী আজিও। কৃত্ৰিম বানৰ বাবে জমৰ যাতনা ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে। কৃত্ৰিম বানৰ পিছতে ৰাজপথত প্ৰচণ্ড যানজঁটৰ সৃষ্টি। পানীৰ বাবে পথত আবদ্ধ হৈ থাকে কেইবাখনো স্কুল বাছ। মহানগৰীত ইলেক্ট্ৰিক বাছত অগ্নিকাণ্ড। আদাবাৰীত ASTC বাছত জুইৰ সূত্ৰপাত। মাছখোৱাৰ পৰা গোৱালপাৰা অভিমুখী আছিল বাছখন। সমাগত ৰাজ্যৰ উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনক লৈ তৎপৰ অগপ। দলীয় সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ অগপয়ে সমষ্টি সমষ্টি আৰম্ভ কৰিছে সাংগঠনিক সভা। স্বাধীনতা দিৱসক লৈ উজনিত সষ্টম আৰক্ষী প্ৰশাসন। তিনিচুকীয়াত নিৰাপত্তা বাহিনীৰে DGP GP সিঙৰ গুৰুত্বপূৰ্ণ বৈঠক। বাক্সা জিলাত UPPL দলক খহনীয়া। দলীয় নেতৃত্বৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ তুলি মুছলপুৰ জিলা সমিতিৰ অন্তৰ্গত কৰমতলী প্ৰাথমিক সমিতিয়ে দলৰ পৰা পদত্যাগ কৰে। সোণাপুৰ সাতগাঁও পথত ভয়ংকৰ ভূমিস্খলন। সোণাপুৰ ডিগাৰু সাতগাঁও সংযোগী পথত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন। বিধ্বস্ত পথৰ বাবে গুৱাহাটীত ভয়ংকৰ পথ দুৰ্ঘটনা। গুৱাহাটীৰ খানাপাৰাৰ 9 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰকাণ্ড গাঁতত পৰি বাগৰি পৰিল মালবাহী ট্ৰাক। জামুগুৰিহাটৰ পাতল চুকত 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকৰ খুন্দাত গুৰুতৰভাৱে আহত এগৰাকী মহিলা। পথাৰলৈ জলপান লৈ ঘাইপথ পাৰ হ'বলৈ লওঁতেই সংঘটিত হয় দুৰ্ঘটনা। জাগিৰোডত ৰেলৰ খুন্দাত এজন যুৱকৰ মৃত্যু। উজনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত মৃত্যু। যুৱকজনৰ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই। মৃত যুৱকজনৰ পৰিচয়। ৰঙিয়াত CPIMৰ উত্তাল প্ৰতিবাদ। পশ্চিম বৰিকোপ আঞ্চলিক সমিতিৰ উদ্যোগত কৈয়া, বৰপুল্লা, বাৰাংহাটী, বিষ্ণুপুৰ, বালিসত্ৰ আৰু ধুহিবালা গাঁও পঞ্চায়তৰ ৰাইজে চৰকাৰক কেইবাটাও দাবী উত্থাপন কৰি সাব্যস্ত কৰে প্ৰতিবাদ। ডিগবৈত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আঞ্চলিক সমিতিৰ উত্তাল প্ৰতিবাদ। ডিগবৈ চহৰৰ কৃত্ৰিম বানপানী ৰোধ কৰাৰ লগতে ডিগবৈ চহৰৰ জ্বলন্ত সমস্যা সমাধানৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। শিৱসাগৰস্থিত অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ কাৰ্যালয়ৰ চৌহদত অৱস্থান ধৰ্মঘট। আছাম ষ্টেট আউটচৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে কেইবাটাও দাবী উত্থাপন কৰি এই ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰে। পুনৰ বনৰীয়া হাতীৰ আক্ৰমণত প্ৰাণ গ'ল মহিলাৰ। বাক্সাৰ ভাৰত ভূটান সীমান্তৰ বৰবৰী আৰক্ষী থানাৰ অন্তৰ্গত সুন্দৰীপাৰত সংঘটিত হয় এই ঘটনা।
জলজীৱন মিছনক কোটি কোটি টকা আত্মসাত কৰি অসম এৰি যোৱাৰ প্ৰস্তুতি কলকাতাৰ কোম্পানীৰ চৰকাৰৰ কঠোৰ নিৰ্দেশক কেৰেপ নকৰাৰ অভিযোগ বহিৰাজ্যৰ কোম্পানীটোৰ বিৰুদ্ধে আগষ্ট মাহৰ ভিতৰত সকলো আঁচনিৰ কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছিল চৰকাৰে উত্তৰ গুৱাহাটী গুৱাহাটীৰ পথছোৱা গৌৰৱময় পথ নামাকৰণেৰে লোক নিৰ্মাণ বিভাগে চৰকাৰী ধন সৰকাৰ কৌশল ৰচনাৰ অভিযোগ দুবছৰ পূৰ্বে অতি নিম্নমানৰ লোৰ ৰেলিং লগোৱাৰ ফলত মামৰে খাই নষ্ট হৈছে এতিয়া মামৰ নুগুচোৱাকৈ প্ৰাইমাৰ সানি চৰকাৰী ধনৰ শৰাত পাতিছে বিভাগটোৱে কোকৰাঝাৰ জিলাৰ নিউ বাংলাঝৰা গাঁৱত সৰলভাঙা নৈৰ ভয়ংকৰ ৰূপ সৰলভাঙা নৈৰ ভয়াৱহ খহনীয়াৰ কবলত নিউ বাংলাঝাৰৰ 32টা পৰিয়ালৰ লগতে নিউ বাংলাঝৰা প্ৰাথমিক বিদ্যালয় গহপুৰৰ মাগনীৰ হাতীবন্ধিয়া পথৰ দুৰৱস্থা ততিষ্ঠ ৰাইজ বোকাময় পথটো মেৰামতি কৰাৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই গুৰুত্ব নিদিয়াৰ অভিযোগ ৰাইজৰ দুধনৈৰ ডামৰাত উন্নয়নৰ ফোপোলা স্বৰূপ দলং নথকাৰ বাবে বাৰিষাৰ ভৰা নৈ টুলুঙা নাৱেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা তিতাবৰৰ বৰহোলা নাগিনীজুৰিত এখন দ্ৰুতবেগী বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু বুধবাৰে নিশা তিতাবৰৰ বৰহোলা নাগিনীজুৰি গাঁৱত সংঘটিত হয় এই ঘটনা কলিয়াপৰাত অব্যাহত ঢেকীয়াপতীয়া বাঘৰ আতংক দীৰ্ঘদিন ধৰি কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ কাষৰ অঞ্চলসমূহত বিচৰণ কৰি আছে পোৱালীসহ তিনিটাকৈ ঢেকীয়াপতীয়া বাঘ সোণাৰীগাঁৱত ইতিমধ্যে কেইবাটাও পশুধন নিধন কৰিছে বাঘ তিনিটাই বাঘকেইটাক কাজিৰঙালৈ খেদি পঠিয়াবলৈ বন বিভাগক অনুৰোধ ৰাইজৰ ঢিঙৰ কান্ধুলিমাৰীত বাঘৰ আতংক বৃহস্পতিবাৰে পুৱাই ৰাইজে পথাৰত প্ৰত্যক্ষ কৰিলে বাঘৰ খোজ ঢিং এক্সপ্ৰেছ হিমা দাসৰ ঘৰৰ কাষতে বাঘৰ আতংক দুধনৈ কৃষি বিজ্ঞান কেন্দ্ৰৰ চৰকাৰী আৱাসগৃহৰ পৰা এডাল বিষাক্ত চকৰি ফেটি উদ্ধাৰ সৰ্পবন্ধু প্ৰসন্ন কলিতাই উদ্ধাৰ কৰে বিষাক্ত চকৰি ফেটিডাল ভয়াৱহ দুৰ্ঘটনাৰ পৰা কথম্পি ৰক্ষা পৰিল বঙাইগাঁও জিলাৰ অভয়াপুৰী ৰেলৱে ষ্টেচন অভয়াপুৰী ৰেলৱে ষ্টেচনত ৰখোৱা ৰেলৰ পৰা অহৰহ নিৰ্গমন হৈছে ডিজেল ডিজেল পৰিবাহী ৰেলৰ ডবাৰ পৰা তেল নিৰ্গত হোৱাক লৈ এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হয় জলসম্পদ বিভাগত চলিছে লুণ্ঠন ৰাজ ফ্লেক্সিটাফ ইণ্টাৰনেশ্যনেল লিমিটেড নামৰ বহিৰাগত নিৰ্মাণ কোম্পানীয়ে নদীৰ খহনীয়া ৰোধৰ নামত চলাইছে লুণ্ঠন ওদালগুৰিৰ গলন্দী নৈৰ খহনীয়া ৰোধৰ নামত ৰূপায়ণ হোৱা আঁচনিত চলিছে লুণ্ঠন জলসম্পদ বিভাগৰ তৰফৰ পৰা প্ৰায় 34 কোটি টকাৰ এই অভিলাষী আঁচনি গলন্দী নৈখনক খহনীয়া ৰোধৰ বাবে আবণ্টন কৰা হৈছিল কিন্তু আঁচনিৰ 50% কাম নহওঁতে নৈ খহনীয়া ৰোধত ব্যৱহৃত জিঅ' বেগসমূহ এতিয়া ছিগি যাবলৈ ধৰিছে মৰণ ফাণ্ডলৈ পৰিণত ধেমাজিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পকী পথছোৱাত এতিয়া সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁত জৰাজীৰ্ণ পথটো পকীকৰণৰ ক্ষেত্ৰত স্থানীয় ৰাইজে বিধায়ক তথা সাংসদক এই সন্দৰ্ভত অৱগত কৰাৰ পাছতো কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ ডিগবৈ কেইবাটাও অঞ্চলত আতংকময় পৰিস্থিতি পথাৰ ভৰি পৰিছে খাৰুৱা তেলেৰে অসম অইল সংবন্দলৰ অধীনৰ নলাৰ পৰা অহৰহ নিৰ্গত হৈ আছে খাৰুৱা তেল যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ অগ্নিকাণ্ড মৰাণৰ বুঢ়ীদিহিং নদীৰ খহনীয়াই খোৱাং সমষ্টিৰ নতুন বলাই আৰু পুৰণি বলাই অঞ্চলত তীব্ৰ সংকটৰ সৃষ্টি কৰিছে নতুন বলাই খহনীয়াই মথাউৰি কাষলৈকে সহায় পেলোৱাত এতিয়া আতংকিত হৈ পৰিছে স্থানীয় লোক খহনীয়াই ভাবুকিৰ সৃষ্টি কৰিছে নতুন বলাই পুৰণি বলাই কুটুহা নাওজান লেপেটকটাকে ধৰি ডিব্ৰুগড় জিলাৰ এক বৃহৎ অঞ্চললৈ লোক নিৰ্মাণ বিভাগৰ ঠিকাদাৰৰ ওপৰত নাৰাজ ৰহাৰ বিধায়ক শশীকান্ত দাস সময়সীমাৰ ভিতৰত কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে তেনে ঠিকাদাৰক ব্লেকলিষ্টেড কৰিবলৈ বিভাগীয় অভিযন্তাক আহ্বান বিধায়কগৰাকীৰ মঙলবাৰ আৰু বুধবাৰে ৰহাৰ বিভিন্ন অঞ্চলত সৰ্বমুঠ 10টাকৈ পথৰ আধাৰশিলা স্থাপন কৰে বিধায়ক শশীকান্ত দাসে তামোলৰ ঢকুৱাৰে বাচন বৰ্তন তৈয়াৰ কৰি 5 মহিলা স্বাৱলম্বিতাৰ নিদৰ্শন বাক্সাৰ ভাৰত ভূটান সীমান্তৰ বড়ো জনগোষ্ঠীৰ মহিলা কেইগৰাকীয়ে ঢকুৱাৰে তৈয়াৰ কৰা বাচন বৰ্তন বিক্ৰী কৰি মাহিলী 30,000তকৈ অধিক ধন উপাৰ্জন কৰিবলৈ সক্ষম হৈছে গহপুৰৰ অসম অৰুণাচলৰ সীমান্তৱৰ্তী মাধৱপুৰৰ জিন্তু বৰাৰ স্বাৱলম্বিতাৰ নিদৰ্শন কামৰ সন্ধানত ওলাই গৈ নিজ গাঁৱতে থাকি এজন আৰ্থিকভাৱে দুৰ্বল যুৱক জিন্তু বৰাই নিজ ঘৰতে হাঁহ কুকুৰাৰ এখন সৰু ফাৰ্ম খুলি দৈনিক উপাৰ্জনৰ বাট মোকলাইছে উত্তৰ গুৱাহাটীত উদিত লক্ষ্মী বিবাহ ভৱনত যোগ শিক্ষক সন্মিলন 2024 সেৱা ভাৰতী পূৰ্বাঞ্চলৰ উদ্যোগত আৰু যোগবিদ্যা গুৰুকুল নাছিকৰ সহযোগত অনুষ্ঠিত যোগ শিক্ষক সন্মিলন অনুষ্ঠানটিত বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰে জ্যেষ্ঠ প্ৰচাৰক ভাস্কৰ কুলকাৰ্ণীয়ে শুৱালকুছিৰ শিপিনীসকলৰ বাবে সুখবৰ শুৱালকুছিত উৎপাদিত থলুৱা বস্ত্ৰই লাভ কৰিলে কিউ আৰ কোড শুৱালকুছিৰ তাঁত শিল্প উন্নয়ন সমিতিৰ উদ্যোগত শুৱালকুছিৰ শংকৰ মন্দিৰ নাটঘৰত অনুষ্ঠিত এক অনুষ্ঠানত ৰাইজৰ মাজত কিউ আৰ কোড মুকলি কৰে অভিনেত্ৰী অমৃতা গগৈয়ে পূৰ্বে বাৰকোড লাভ কৰা শিপিনীসকলে এইবাৰ লাভ কৰিবলৈ সক্ষম হ'ল কিউ আৰ কোড এই কিউ আৰ কোডটোৱে নিশ্চিত কৰিব গ্ৰাহকে ক্ৰয় কৰা পাট মুগাৰ কাপোৰযোৰ কোনগৰাকী শিপিনীৰ হাতেৰে তৈয়াৰ কৰা হৈছে
মহানগরী বশিষ্ঠর গণেশনগর চাঞ্চল্যকর ঘটনা কুকুরের আক্রমণত আহত বৃদ্ধর মৃত্যু তিনদিন পূর্বে ঘরের সমীপতে 63 বছরীয় বৃদ্ধজনক আক্রমণ করেছিল কুকুরে কুকুরের কামড়ত আঘাতপ্রাপ্ত বৃদ্ধজনক ভর্তি করা হয়েছিল হেলথ সিটি হাসপাতালত তেজপুরের আসাম ভেলি বিদ্যালয়ের দুগী ছাত্রীয় আসাম বুক অব রেকর্ডসত সন্নিবিষ্ট করলে নিজের নাম তৃতীয় আর প্রথম মানের দুই ছাত্রী হর্ষিতা আগরওয়াল আর অময়া আগরওয়ালে অতি কম সময়ের ভিতরতে বিভিন্ন কৌশলের হুলাহুপ স্পিন করে আসাম বুক অব রেকর্ডসত সন্নিবিষ্ট করলে নিজের নাম অসমৰ প্ৰথমখন ৱাটাৰ পাৰ্ক মৰিয়নীৰ কাঠকটীয়াত মুকলি একুৱা কিংডম ৱাটাৰ পাৰ্কখন আনুষ্ঠানিকভাৱে মুকলি কৰে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে মৰিয়নী মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক অসিন্দ শইকীয়া আৰু তেওঁৰ পত্নী অঞ্জুমণি শইকীয়াৰ এই ৱাটাৰ পাৰ্কখন নিৰ্মাণ কৰে পশ্চিমবংগৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বুদ্ধদেৱ ভট্টাচাৰ্যৰ দেহাৱসান 80 বছৰ বয়সত শেষ নিশ্বাস দিয়া বুদ্ধদেৱ ভট্টাচাৰ্যৰ 2000 চনৰ পৰা 2011 চনলৈকে একেৰাহে 11 বছৰ মুখ্যমন্ত্ৰীৰ দায়িত্বত আছিল বুদ্ধদেৱ ভট্টাচাৰ্য পঞ্চম মহলাৰ পৰা জপি হোৱা এটা কুকুৰৰ বাবে প্ৰাণ গ'ল এগৰাকী 3 বছৰীয়া কণমানীৰ চিচি কেমেৰাত বন্দী হোৱা এই দৃশ্য মহাৰাষ্ট্ৰৰ থানেৰ এটা সদাব্যস্ত পথৰ ওপৰেৰে পিতৃ মাতৃৰ সৈতে খোজকাঢ়ি গৈ থকাৰ সময়তে হঠাৎ পঞ্চম মহলাৰ এটা কুকুৰে কণমানীজনীৰ গাত জঁপিয়াই পৰাৰ পিছতেই ঘটিল এই শোকাবহ ঘটনাটো আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ